হাই মাই ডিয়াৰ ফ্ৰেণ্ডছ সকলোকে স্বাগতম জনাইছোঁ আৰু এইটো নতুন ভিডিঅ'লৈ আকাশে ভালে আছে আজি আমি ভূমি সংৰক্ষণ বিভাগত খালী হোৱা কিছু পদৰ বিষয়ে আমি আজি আলোচনা কৰিম বলক পদকেইটা কি কি বা ক'ত কেনেকৈ এপ্লাই কৰিব লাগিব সকলোবোৰ জানিবৰ কাৰণে আমাৰ ভিডিঅ'টো অৱশ্যে প্ৰথমৰ পৰাই সকলোৱে চাই থাকিব বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমটো পদ হ'ল আপোনাৰ এচিষ্টেঞ্চিয়েল কন কনজাৰ্ভেশ্যন অফিচাৰ হয় ভূমি সংৰক্ষণ বিভাগৰে ইয়ে মুঠ পদৰ সংখ্যা আছে আপোনাৰ তেৰটা পদটোৰ কাৰণে চেলাৰী হ'ব আপোনাৰ ত্ৰিছ হাজাৰ টকাৰ পৰা এক লাখ দহ হাজাৰ টকালৈ প্লাছ গ্ৰেড পে' বাৰ হাজাৰ সাতশ টকা পত্রখানে শিক্ষাগত অর্হতা বিচাৰিছে আপনার বেচলার ডিগ্রি পাস করা হলে এপ্লাই করি এই কেটা বিভাগত এগ্রিকালচারত নতুবা এগ্রিকালসার ইঞ্জিনিয়ারিং বা সিভিল ইঞ্জিনিয়ারিং বা আপনার সেল্ফ কনজার্ভেশন সায়েন্সত যদি পাস করেছে ডিগ্রি তো পত্রের গান এপ্লাই করব আর যদি আপনি এই কেটা বিভাগত পাশ করা নাই হলে এ আই এফ সি ফ্রম ফরে রিচার্চ ইনস্টিটিউটের পর যদি পাস করেছে তো আপনি এপ্লাই কৰিব পাৰিব আৰু যদি আপুনি ওপৰত মেনচন কৰা সেই দুয়োটাৰো এটাও কৰা নাই যদি আপুনি চেল্ফ কনজাৰ্ভেশ্যনৰ ৰেঞ্জাৰত বা ফৰেষ্ট ৰেঞ্জাৰৰ কাম কৰিছে আঠ বছৰ তেতিয়াহ'লে কোনো ধৰণৰ তেনে ধৰক শিক্ষাগত অৰ্হতাৰ দৰকাৰ নাই সেই এক আঠ বছৰৰ এক্সপেৰিয়েঞ্চ লৈয়ে আপুনি পথটোৰ কাৰণে এপ্লাই কৰিব পাৰিব বলক এতিয়া আমি আলোচনা কৰোঁ বয়সৰ বিষয়ে বয়সটো আপোনাৰ একৈছ বছৰৰ পৰা আঠত্ৰিছ বছৰৰ ভিতৰত হ'লে পথটোৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু এছ চি আৰু এছ টি কেণ্ডিডেট যদি হয় আপুনি তেতিয়াহ'লে তিয়াল্লিছ বছৰ হ'লেও পথটোৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু যদি আপুনি অ' বি চি বা এম অ' বি চি কেণ্ডিডেট হয় তেতিয়াহ'লে আপুনি একচল্লিছ বছৰ হ'লেও পথটোৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু পাৰ্চন উইথ ডিজিবিলিটি মানে মোৰ হেণ্ডিকেপ কেণ্ডিডেটসকলে ফ্রেন্ডস কারণে দশ বছর আটচল্লিশ বছর হলেও পথটির কারণে পাৰিব করব এটা বিভাগ আছে আমি মাত্র এটা বিভাগত আলোচনা করলাম সেই এটা বিভাগের এক্সামত আপনার জেনেৰেল নলেজ জেনারেল ইংলিশ আর অপশনেল সাবজেক্ট হিসাবে আপনার এগ্রিকালচার নতুবা এগ্রিকালচার ইঞ্জিনিয়ারিং বৈঠনিক কেমিষ্ট্ৰি সিভিল ইঞ্জিনিয়ারিং এনভারমেন্টেল সায়েন্স ফরে হর্টিকালচার ফিজিক্স বা ছিল সায়েন্স জিওলজি যিকোনো এটাৰ পৰা আপোনাৰ কুৱেশ্যন আহিব মানে তিনিটা বিভাগ আছে নিগেটিভ মাৰ্কো আছে টুৱে জিৰ' পইণ্ট টুৱেণ্টি ফাইভ মাৰ্কে নিগেটিভ মাৰ্ক আছে চ' আপোনালোকে এই বস্তুখিনি লিখি ল'ব নহ'লে আপোনালোকে হেৰিও পাব কিতাপো পাব কিতাপতো চিলাবাছখিনি পাই যাব দুই নম্বৰ পদটো হৈছিল কেনবাছ ৰেঞ্জাৰৰ পথ হয় মুঠ পদৰ সংখ্যা হৈছে চৈধ্যটা ইয়াৰ কাৰণে চেলাৰী দিছে আপোনাৰ বাইছ হাজাৰ টকাৰ পৰা সাত্ৰিছ সাতানব্বৈ হাজাৰ টকালৈ প্লাছ গ্ৰেড পে ন হাজাৰ সাতশ টকা এই পত্রিকার শিক্ষক অর্হত লাগবে বিএড ডিগ্রি পাস করা হলে আপনি এপ্লাই করবেন পৰা ফিজিক্স সাবজেক্ট থাকস হোলা বা জিওলজি বা ফরেি বা ইনভাইরমেন্টাল সাইন্স যুক্ত সাবজেক্ট হলে সাবজেক্ট আপনি ডিগ্রি পাস করা হব লাগবে নতুবা বেচলার ডিগ্রি এগ্রিকালচার বা এগ্রিকালচার ইঞ্জিনিয়ারিং বা সিভিল ইঞ্জিনিয়ারিং পাশ করা হলেও পত্রের কারণে এপ্লাই করব পাব বয়সটো হে আগৰ নিচিনা একে সেম এ থাকবে এক্সামত এক্সামতো জেনেৰেল ইংলিশ জেনেৰেল নলেজ সেই আগত নিচিনা এক্সামৰ যিটো বিষয় আছে একেই হব তিনটা বিভাগত জেনেৰেল নলেজ আৰু জেনেৰেল ইংলিশ আৰু তলত কিছমান অপশনেল আছে পৰা আপুনি এটা আপনি ললে তাৰ পৰাই এক্সামত কুয়েশন আহিব এপ্ৰিলৰ পৰা এপ্লাই আরম্ভ আর আঠাইশ মে তারিখে আপনি এপ্লাই করব পাব আর এপ্লিকেশনের কারণে ফিজও এটা দিব জেনারেল আর ই ডব্লিউএচ কেন্ডিডেটসলে তোলকর কারণে আছে দুইশ পঁচাশি টাকা চল্লিশ পয়সা আর এস সি এস টি ও বি সি এম ও এম ও বি সি সকলে এশ পঁচাশি টাকা চল্লিশ পয়সা দিব লাগিব বিপিএল কেন্ডিডেটসলে পঁয়ত্রিশ টাকা চল্লিশ পয়সা আর পি ডি অর্থাৎ হেন্ডিক্যাপ বন্ধুসলের কারণে পঁয়ত্রিশ টাকা চল্লিশ পয়সা ফিজ দিব লাগিব আৰ্থিকভাৱে দুৰ্বল শ্ৰেণীৰ লোকসকলে তেওঁলোকে এটা ফৰ্ম অনলাইনৰ পৰা ডাউনলোড কৰিব লাগিব ডাউনলোডৰ লিংকটো মই মোৰ ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ তাতে গৈ আপোনালোকে ডাউনলোড কৰিলে জেৰেছ দোকানৰ পৰা ওলাই লৈ আপোনালোকে সেই ফৰ্মটো ফিল আপ কৰি পঞ্চায়তৰ পৰা হওক নতুবা আপোনাৰ চাৰ্কল অফিচাৰৰ পৰা হওক ফিল আপ ছিগনেচাৰ কৰি আনি আকৌ আপোনালোকে অনলাইন কৰোঁতে নেটত আকৌ আপলোড কৰিব লাগিব আন এটা ফৰ্ম আছে ডিক্লেশ্যন ফৰ্ম এ বোলা সেই ফৰ্মটোৰ লিংকটো মই মোৰ ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ তাৰপৰা আপোনালোকে ডাউনলোড কৰি ল'ব মানে দুটা ফৰ্মাউনলোড কৰিব লাগিব এটা হ'ল আৰ্থিকভাৱে দুৰ্বল শ্ৰেণীৰ লোক যদি লেপনি হয় সেইটো আৰু আপোনাৰ ডিক্লেৰেশ্যন ফৰ্ম এ ডিক্লেৰেশ্যন ফৰ্ম এ লৈ মোৰ আৰু এটা ভিডিঅ' আছে য'লৈ আপোনালোকে চাব বিচাৰে ডেছক্ৰিপশ্যন বক্সত মই লিংকটো দি দিম তাতে গৈ আপোনালোক চাব পাৰিব যে ডিক্লেশ্যন ফৰ্মটো এ কেনেকৈ ফিল আপ কৰিব লাগে চ' আপোনালোকে এতিয়া দুটা ফৰ্ম ডাউনলোড কৰিব লাগিব এটা হ'ল ই ডব্লিউ এছ চাৰ আৰু এটা হ'ল আপ ডিক্লেশ্যন ফৰ্ম এ দুটা ফৰ্ম আপোনালোকে ডাউনলোড কৰি ফিল আপ কৰি আকৌ অনলাইন কৰোঁতে আপোনালোকে আকৌ আপলোড কৰিব লাগিব ডিক্লেৰেশ্যন ফৰ্ম এটো কৰো কাৰো শ্বহীদ দৰকাৰ নাই আপুনি নিজে ডিক্লেৰেশ্যন দিলেই হ'ব এপ্লাই আপোনাক অনলাইনতো কৰিব লাগিব এপ্লাইৰ লিংকটো মই মোৰ ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ তাতে গৈ আপোনালোকে পোনে পোনে ক্লিক কৰিয়ে ফৰ্মটো ফিলাপ কৰি আপোনালোক অনলাইন কৰিব পাৰিব কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ আপোনাৰ এক্সামটো হ'ব শিলচৰ যোৰহাট নগাঁও তেজপুৰ কোকৰাঝাৰ গুৱাহাটী চ' আপোনালোকে এক্সামৰ চেণ্টাৰটো এইকেইটা চাই লওক যাতে অনলাইন কৰোঁতে আপোনালোকৰ ডিষ্টাৰ্ব নহয় ছয়টা আছে অসমত অনলাইন চৰি এক্জামৰ চেণ্টাৰ তো আজি আমার ভিডিওটি এইখানে যদি ভিডিওটি ভালো লাগে লাইক করা না করা অবশ্যই আপনার কথা বাট মর তরফর আপনার লোক বিমান এটা শিক্ষার চাকরির বিষয়ে নিত্য নতুন খবর অর্থাৎ আমার চেনলটি অবশ্যই সাবস্ক্রাইব করেন ভালো থাকা ধন্যবাদ ভিডিও চোৱাৰ কারণ আগে একবার ধন্যবাদ যদি চেনেলটো সাবস্ক্রাইব কৰিছে তাদের বিশেষ ধন্যবাদ আর যা আপনি সাবস্ক্রাইব করে সাবস্ক্রাইব পাৰে তো আজি আমার এসে দেখাব অন্য একটি নতুন ভিডিও বাই বাই টাটা